তো ফ্রেন্ডস আহি গৈছে Redmi Note 7s তো বলক আমি এইটো আনবক্সিং কৰো 3GB ৰেমৰ হৈতে 64 এই নহয় 4GB ৰেমৰ সৰি 4GB ৰেমৰ হৈতে 64GB ষ্টৰেজ মেমৰি হৈতে আৰু আগৰ কেমেৰাটো হৈছে 13 মেগাপিক্সেল আৰু পিছৰ কেমেৰাটো হৈছে 48 মেগাপিক্সেল লগতে 5 মেগাপিক্সেলৰ কেমেৰা তো বলক এইটো বেছি দেৰি নকৰাকৈ আনবক্স কৰো আহক তো মোৰ হাতত আছে এটা নীল কাৰ্ড মোৰ বিখ্যাত নীল কাৰ্ড এইখন তো এইখনেৰে আমি এইটো আনবক্স কৰিম আজি আনবক্স কৰিম মানে তোৰে ডিম্পুৰে কপি কৰিব লাগে আজিকালি কপি চুপি নহলে নচলে যে সেই কাৰণে মানে কপিটো অলপ চলে দিয়া তো ফাইনালি এইটো খুলি গ'ল আৰু এতিয়া কত দিনে পৰা খুজি থকা Redmi Note 7 তো আহি গ'ল আৰু এতিয়া আমি আনবক্স তো বলক কেনেকুৱা লাগিছে লুকটো সৰি আই লাইক দিছ ওয়াও কি ব্ল্যাক কালাৰৰ হয় এইটো একদম মানে ফ্যান্টাস্টিক মডেল Redmi Note S তো 48 মেগাপিক্সেল প্লাস 5 মেগাপিক্সেল তো অল ডুয়েল রিয়েল ক্যামেরা তো সো রিয়েল নেই রেয়ার ক্যামেরা এইটো কিমান মানে মজা এইটো মানে কিবা হৈ আছে কিটো মানে সুইচ অফ হৈ আছে এইটো খুলিবলৈ অলপ সময় লাগিব তো এইটো খুলি থাকক আৰু ইয়াৰ বাকচটোত আৰু কি আছে সেইটো আমি চাম ইয়াতে হেডফোন নিদিয়ে আজিকালি দিছে এইটো এটা মানে খুব বঢ়িয়া চাৰ্জাৰ হ'ব এইটো নিশ্চয় আৰু এইটো নিশ্চয় চাৰ্জাৰৰ তাৰডাল হ'ব আৰু চাৰ্জ দিবৰ কাৰণে তো এইখিনিয়ে এইটো আৰু দিয়া আছে আমাৰ লগতে পিছফালে লগাবৰ কাৰণে এইটো দিয়া আছে মোবাইলত ভালকে লাগি যাব চাগে নিশ্চয় লাগি যাব খুলি গৈছে আৰু এইটো তো লক মাৰি থোৱা আছে চাওক মোবাইলটোৰ লুকটো কেনেকুৱা চাই লওক আৰু কমেণ্ট কৰি জনাই দিয়ক মানে মোবাইলটো কেনেকুৱা লাগিছে চাওক না ইয়াৰ কেমেৰাটো চাওক একদম বঢ়িয়া মজা হয় মজা আমি আৰু একটা ভিডিও বানাম এই মোবাইল দিয়ে আমি PUBG খেলাই আসকাম চাওক না ফ্রি ফায়ার খেলে চাওক কত দিনত হ্যাং হয় তাকো আমি জনাই আছো এই ভিডিওতে তা ফটো মাৰিলো তাৰ পিছত মোবাইলটোত ফিচাৰ্ছ খুব ভাল কোৱালিটি হয় মানে মোবাইলটো মানে ভালেই আৰু ইউজ কৰালে গম পাই যাবা এইটো মানে 4GB ৰেম মই আগতে কৈ দিলোঁ আৰু এবাৰ ক'লোঁ আৰু লগতে ইয়াতে দিছে এইটো মানে কি কয় এইটো চাবি নিচিনা যে থাকে এইটো চিমটো ভৰাবৰ কাৰণে ওলাবৰ কাৰণে এইটো দিয়া হৈছে তো এইখিনিয়ে আজিৰ ভিডিঅ'টোত আৰু নেক্সট ভিডিঅ' আমাৰ আহি আছে আনবক্সিঙে হওক বা কিবা কিনি আৰু এই ইয়াতে বহুত কিবা কিনি আছে আৰু এইটো লগালে মানে আছে আৰু কিবা কিনি আৰু ইয়াতেও আছে বহুত কিবা কিনি আছে পঢ়লে ল'ব পাৰে নপঢ়ো দেই তো এই মোক তো ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'খিনিত এইখিনি আৰু নেক্সট ভিডিঅ' আমাৰ আহি আছে এডুকেশ্যনৰ ওপৰতে হওক এণ্টাৰটেইনমেণ্টে হওক মানে বহুত আহি আছে তো আপুনি যদি মোৰ চেনেলটো নতুন তেন্তে ছাবস্ক্ৰাইব কৰি ল'বলৈ একদম নাপাহৰিব আৰু লাইক কৰক